আজি আৰু অহাকালি দুদিনীয়া কাৰ্যসূচীৰে অৰ্থাৎ 22 আৰু 23 ছেপ্টেম্বৰ যি আমাৰ কাৰ্যনিৰ্বাহী সভা আজি অনুষ্ঠিত হ'ব তাৰ প্ৰাক মুহূৰ্তত আমাৰ বিষয়বীয় সভাখন অনুষ্ঠিত হৈ গ'ল। আমাৰ নিয়ম আছে কাৰ্যনিৰ্বাহীৰ আগত আমাৰ এখন বৈষয়বীয় সভা হ'ব লাগে, যাত আমি আমাৰ যি কাৰ্যসূচী থাকে এক নম্বৰতে এই এজেণ্ডাখন আমি বিষয়বীয় সভাই অনুমোদন কৰিব লাগে। আৰু ইতিমধ্যে বিষয়বীয় সভাৰ সৰ্বসন্মতিক্ৰমে আজি আৰু অহাকাইলৈ যি সভাখন অনুষ্ঠিত হ'ব আজি কাৰ্যনিৰ্বাহক তাৰ আমাৰ যিখন মেইন এজেণ্ডা এইখন আমি পাছ কৰিলোঁ। লগতে আমাৰ যিবিলাক ৰিজলিউশ্যন থাকিব ৰাজনৈতিকেই হওক বা ধন্যবাদ সূচক বা কণ্ডোলেঞ্চ যি প্ৰস্তাৱ বুলি কয় শোকৰ প্ৰস্তাৱ এইখিনিও আমি বিষয়বীয় সভাই আজি পাছ কৰিলোঁ। দুবজাৰ পিছত যিখন আমাৰ পূৰ্ণাংগ ৰাজ্যিক কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত হ'ব তাত অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, আমাৰ ভাৰতীয় জনতা পাৰ্টী সাংগঠনিক সাধাৰণ সম্পাদক আদৰণীয় বি এল সন্তোষ ডাঙৰীয়া, ৰাষ্ট্ৰীয় সমিতিৰ উপসভাপতি তথা অসম ক্ষেত্ৰৰ প্ৰভাৰী সন্মানীয় জয় পাণ্ডা ডাঙৰীয়া, সহপ্ৰভাৰী পৱন শৰ্মা ডাঙৰীয়া, ৰাষ্ট্ৰীয় সমিতিৰ অন্যতম সাধাৰণ সম্পাদক দিলীপ শইকীয়া ডাঙৰীয়া আদিকে ধৰি কেইবাজনো জ্যেষ্ঠ নেতা এই সভাত উপস্থিত থাকিব। আৰু সময়ে সময়ে আমি প্ৰতিটো সত্ৰ যি বুলি কয় ছেশ্যনৰ পিছতে আমাৰ প্ৰিয় সাংবাদিক বন্ধুসকলক আমাৰ যি স্পৰ্টছ পাৰ্চন আছে তেওঁলোকৰ নেতৃত্বত আপোনালোকক ব্ৰিফ কৰিব আৰু প্ৰতিটো চৰ্চাই আপোনালোকৰ কাৰণে এই দিয়া হ'ব। 2:45 মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ উপস্থিতিত কেন্দ্ৰীয় নেতৃত্বৰ উপস্থিতিত আমি ফ্লেগ হষ্টিং কৰিম, পতাকা উত্তোলন কৰিম, তাৰপিছতে আমাৰ বৃক্ষৰোপণ কাৰ্যসূচী, তাৰপিছত মাতৃবন্দনা, তাৰপিছতে আমাৰ পৰম পুৰুধা ব্যক্তিসকলৰ ওচৰত আমি শ্ৰদ্ধাঞ্জলি নিবেদন, তাৰপিছতে বৰগীত এটা পৰিৱেশন হ'ব, তাৰপিছত মোৰ আদৰণি ভাষণ হ'ব। ঠিক তেনেদৰে পৰ্যায়ক্ৰমে আজি নিশা প্ৰায় 10 বজালৈকে আমাৰ কাৰ্যক্ৰম চলিব, ঠিক তেনেদৰে অহাকালি 9 বজাৰ পৰা আবেলি 3 বজালৈকে আমাৰ এই সভাখন চলিব। চাওক এইবেলি মই অলপ এক্সপেৰিয়েঞ্চ ল'ব, মোৰ যিটো ভাষণ মই অভিভাষণ বুলি কৈছোঁ, মই এটা লিখিত ভাষণ এইবাৰ প্ৰথমবাৰৰ কাৰণে ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যনিৰ্বাহক সভাত পাঠ যাব কৰিম আৰু এইটো সকলো হাতত তুলি দিয়া হ'ব। এইটো আমি এটা নতুন নিদৰ্শন দাঙি ধৰিবলৈ ইচ্ছা কৰিছোঁ পাৰ্টীয়ে আৰু মই এইবেলি প্ৰথম আৰম্ভ কৰিম। ভূপেন হাজৰিকা গীতৰ ওপৰত মই বৰ কোনো বিতৰ্ক হ'ব নালাগে, কাৰণ তেখেত আমাৰ যাক আমি সংগত খুৰ্য নাম দিছোঁ তেখেতৰ যি কালজয়ী গীতসমূহ আছে তাত কোনো ধৰণৰ মেনিপুলেশ্যন নহ'লে মই ভাল পাওঁ।